राज्यर बयन शिल्प खंडर बाबे सचाक सुखबर कोविड 19 संक्रमण भयावहतार प्रति लक्ष्य राखि उत्तर पूब सीमान रेलवे यात्रीबाही रेलर लगते मालबाही रेल और सामग्री रखा स्थान समूह बीजाणुमुक्त करार काम अब्याहत राखि से यह सन्दर्भ चाहक डी डी न्यूजर एक विशेष प्रतिबेदन एतिया देशत प्रत्याहानर समय देशर प्रतिखन राज्यय कोविड 19 संक्रमण प्रतिरोध करिबলৈ युद्ध अब्याहत राखिছে यार माजते देशर कोटि कोटि जनतार खाद्य परिवहन आदिर खैतेও समान्तरालভাৱে युद्ध करि যাবলগীয়া হৈছে जि ধৰণে যাত্ৰীসকলক বহিৰাজ্যৰ পৰা অনাৰ ক্ষেত্ৰত উত্তৰ পূব সীমান্ত ৰেলৱে বিশেষ ভূমিকা গ্ৰহণ কৰিছে ঠিক তেনেদৰে খাদ্য পৰিবহন ক্ষেত্ৰটো গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে ৰেল বিভাগে ইয়াৰ মাজতে কোভিড 19ৰ ব্যাপক সংক্ৰমণৰ পৰিপ্ৰেক্ষিতত উত্তৰ পূৰ্বাঞ্চললৈ অহা প্ৰত্যেকখন মালবাহী ট্ৰেইন বীজাণুমুক্ত কৰিছে উত্তৰ পূব সীমান্ত ৰেলৱে ইয়াৰ লগতে গুদামঘৰসমূহতো প্ৰত্যেক দিনে বীজাণুমুক্ত কৰা হৈছে উত্তৰ পূব সীমান্ত ৰেলৱে জনসম্পৰ্কৰক্ষী বিষয়া নৃপেন ভট্টাচাৰ্যই জানিবলৈ দিয়া মতে এই পদক্ষেপে কোভিড 19ৰ সংক্ৰমণ কিছু পৰিমাণে হলেও ৰোধ কৰিব পৰা যাব এতিয়া চাব এই সংকটৰ সময়তো আমি উত্তৰ পূব সীমান্ত ৰেলৱে মালবাহী ট্ৰেইন দিনে নিহাই কঢ়িয়াই আছো ইয়াতে দিনে নিহাই তেনেকুৱাকৈ কাম চলি থাকে আমাৰ 24x7 আমাৰ ড্ৰাইভাৰে কাম কৰি আছে আমাৰ গাৰ্ডে কাম কৰি আছে ট্ৰেইন চেনিটাইজেশ্যন হৈ আছে গাড়ীখন বাহিৰৰ পৰা অহাৰ পিছত ইয়াতে সেই ৱাগনৰ যিবিলাক মানে খিৰিকী আছে দুৱাৰমুখে যিখিনি বস্তুৰে যিটো খিৰিকীৰে বস্তুবিলাক নমাই সেই নমোৱা খিৰিকীখনৰ হেণ্ডেল দৰ্জা গোটেইখিনিতে চেনিটাইজ কৰা হয় লকডাউনৰ সময়ৰ পৰা এতিয়ালৈকে 2400খন মালবাহী ট্ৰেইন সমগ্ৰ উত্তৰ পূব সীমান্ত ৰেলৱেৰ এলেকাত চলাচল কৰা হৈছে এই সময়তে কিন্তু ৰাজ্যলৈ অহা সকলোবোৰ যাত্ৰীবাহী ট্ৰেইন আৰু মালবাহী ট্ৰেইনসমূহ বীজাণুমুক্ত কৰা হৈছে तो मेंटेनेंस कर करने के समय जो ज़्यादा खराब हो जाती है गाड़ियाँ उसको मैं यहाँ पर लाता हूँ डिपो में और उसको थोड़ा इसका ये चेक करते हैं ओवरहॉलिंग करते हैं लेकिन इसको करने से पहले हम इस वागन को पूरा सैनिटाइज करते हैं बाय दिस बैटरी ऑपरेटेड सैनिटाइजर मशीन वागन को पहले सैनिटाइज ऊपर डोर पोर्शन जहाँ पर ये अनलोडिंग के समय कुलियों ने छुआ रहता है या सामान बाहर से आ रहता है इसलिए इनसाइड आउटसाइड इसको पूरा हम सैनिटाइज कर देते हैं उत्तर पूब सीमांत रेलवे ए पदक्षेपक সকলোৱে আদৰণি জনাইছে কোভিড 19 সংক্ৰমণ প্ৰতিৰোধ কৰাৰ ক্ষেত্ৰত উত্তৰ পূব ৰেলৱেও বিভিন্ন ধৰণৰ পদক্ষেপ হাতত লৈছে বিশেষভাৱে ব্যাপক হাৰত চেনিটাইজেশ্যন কৰা পৰিলক্ষিত হৈছে যি ধৰণে যাত্ৰীবাহী ট্ৰেইনসমূহ চেনিটাইজেশ্যন কৰিছে ঠিক তেনেধৰণে মালবাহী যিসমূহ ট্ৰেইন বা গুডছ ট্ৰেইন সেইবোৰো খুব সুন্দৰভাৱে তেওঁলোকে চেনিটাইজেশ্যন কৰা পৰিলক্ষিত হৈছে কেমেৰা পাৰ্চন ৰুবুলৰ সৈতে মই ধুনা ডি ডি অসম পৰ্যটকৰ বাবে